হয়। আজি অসমীয়াৰ হেপাহৰ ৰঙালী বিহুৰ উৰুকা আৰু কাইলৈ গৰু বিহু, আৰু কাইলৈ গৰু বিহুৰ বাবেও অসমীয়া ৰাইজ সাজু হৈছে। নিৰ্বাচনৰ বতৰ, লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ ঢৌ উঠি আছে, তাৰ মাজতে অসমীয়াই বাপতি সাহোন ৰঙালী বিহু উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে। কাইলৈ গৰু বিহু, গৰু বিহুত যিহেতু এয়া মই দেখুৱাইছোঁ, গৰু বিহু যিহেতু গৰু গাই কাইলৈ ধুৱাব, নোৱাব ধুৱাব, গতিকে তাৰ বাবে প্ৰস্তুতি চলাইছে। মাখিয়তী ইয়া দেখিছে, গৰু গা ধুৱাবলৈ নিয়া নিওঁতে মাখিয়তী, আচলতে মাখিয়তী ব্যৱহাৰ কৰা হয়। আৰু ইয়াৰ উপৰিও যিবিলাক গৰু বিহুৰ দিনা ব্যৱহাৰ কৰা হয় সেইবিলাক দীঘলতী, মাখিয়তী, সেই টিকনি বৰুৱা, এই সকলোবিলাকে বৰ্তমান চহৰৰ বজাৰতো উপলব্ধ হৈছে। যিহেতু গৰুৰ সংখ্যা প্ৰায় হ্ৰাস হৈ আহিলে, তথাপিতো কিন্তু গৰু বিহু পালনৰ যি প্ৰস্তুতি চলাইছে তাৰ মাজতে মই এগৰাকী গ্ৰাহক আছে, তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, আপুনি কি কি লৈছে কাইলৈ গৰু বিহু? টিকলতী, মাখিয়তী, হয়, তাৰপৰা কেঁতুৰী হালধি, সেইবিলাক ললোঁ। গৰু গৰু আছেনে? গৰু আছে, আছে, গৰু আছে, অঁ আছে। ক'ত ধুৱাব কাইলৈ? দীঘলৈকে লৈ যাম, দীঘলৈ লৈ যাম, দীঘলৈ লৈ যাম। পুনৰ জানিব বিচাৰিছে কি কি ল'লে আপোনাৰ হাতত দেখুৱাই? দীঘলতী ল'লোঁ, টিকনি বৰা ল'লোঁ, তাৰপৰা এই কেঁতুৰী হালধি ল'লোঁ, মাখিয়তী ঘৰতে আছেই, ঘৰতে আছে। কেনেকৈ লৈছে দাম? এইবিলাক এমুঠি 10 টকাকৈ লৈছে, পৰম্পৰাগত ৰীতি নীতিৰে মানিবৰ কাৰণে এইবোৰ বস্তু লৈছো। মই দেখুৱাইছোঁ, সাধাৰণতে অসমীয়াৰ প্ৰতিঘৰ বাৰীত পূৰ্বতে এই মাখিয়তী দীঘলতী আছিলে, কিন্তু আজিকালি কালক্ৰমত কিন্তু হেৰাই গৈছে, বাৰীৰ পৰা, বাৰীৰ ঢাপত নোহোৱা হৈছে, যাৰ বাবে হাবিৰ মাজৰ পৰা ইয়াত ব্যৱসায়ীসকলে কঢ়িয়াই আনি বজাৰত ইয়াত বিক্ৰীৰ ব্যৱস্থা কৰিছে। এয়া মাখিয়তী লোৱাৰ দেখিছোঁ আমি, আৰু এগৰাকী গ্ৰাহক আছে, তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, এইফালে চাব, মোক হাবি স্কুল কাইলৈ গৰু গা ধুৱাব, ধুৱাব লাগিব, মাখিলতী দীঘলতী লৈছোঁ। দাম মানে এইমুঠাত 10 টকা মুঠি, 50 টকা দি 3 মুঠি লৈছোঁ। নিৰ্বাচনৰ বতৰ, তাৰ মাজতে প্ৰস্তুতি ভালে আছে। দীঘৌ কিলাত নদী, থানাঘাটৰ দীঘৌ কিলাত হয়। এয়া কাইলৈ নদীৰ ধুৱাব, কোনোৱে পথাৰত ধুৱাব, য'তেই আচলতে পানী হয়। পানী পথাৰত যিহেতু বহু ঠাইত নাই এইবাৰ বৰ্তমানলৈকে, কিন্তু গতিকে নদীত গা ধোৱাৰ ব্যৱস্থা কৰিছে। মই এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ পৰা জানিব বিচাৰিম। মই টিকনি বৰা আনিছোঁ, মাখিয়তী আনিছোঁ, দীঘলতী আনিছোঁ, আৰু বিভিন্ন মানে আচাৰ আনিছোঁ এই বিহু বজাৰত বিকিবৰ কাৰণে। কাইলৈ গৰু বিহু, মাখিয়তী, এইবিলাক দিচাং ৰজাবাৰীৰ পৰা আনিছোঁ। টিকনি বৰা, মাখিয়তী, দীঘলতী এইবিলাক মানে দিচাং ৰজাবাৰী জিকাকটা পৰা আনিছোঁ। মাখিয়তী এমুঠি 10 টকা, টিকনি বৰাত এডালত 10 টকা, দীঘলতী এমুঠি 10 টকাকৈ বিকিছোঁ। ঠেকেৰা মানে নাই না। মই এয়া পৰিৱেশ দেখুৱাইছোঁ, এয়া যিহেতু কাইলৈ গৰু বিহু, গতিকে গৰু গা ধুৱাবলৈ সাজু হৈছে অসমীয়া ৰাইজ, আৰু বহুতে এই চহৰৰ বজাৰৰ পৰাও লোৱা পৰিলক্ষিত হৈছে। এয়া মই দেখুৱাই আছোঁ, আৰু এগৰাকী আছে গ্ৰাহক, তেওঁ বিহুত জলপান হয়তো জলপান খাবলৈ গাখীৰ লৈছে। দাদা, ইয়াৰ মাজতে অসুবিধা নহয় যদি সুধিছোঁ, কেনে ধৰণৰ প্ৰস্তুতি বিহুৰ বাবে? বিহুৰ বাবে মানে আজিতো উৰুকা হৈছে, কাইলৈ বিহু হৈছে, কাইলৈ গৰু বিহু, গৰু আছে, গৰু আমাৰ নদীত ধুৱাম আমি, কোন ঠাই বোলে এই নাওজান, নাওজান দৰিকা, দৰিকা নদী কিনাৰত। আজি কি কি ল'ব, থেকেৰা, বেঙেনা? আজি মানে পৰম্পৰা অনুযায়ী আমাৰ যিকেইটা বস্তু প্ৰয়োজন হয় আৰু, থেকেৰা মানে তোমাৰ লাও, জাতিলাও আৰু ইত্যাদি, হালধি আৰু যিখিনি বস্তু প্ৰয়োজন হয় আৰু, যিটো পৰম্পৰা মানিব বিচাৰিছোঁ। আৰু এগৰাকী দেখিছোঁ, কেঁতুৰী হালধি লৈছে, 20 টকা লৈছোঁ, 20 টকা, অঁ, গৰু দুজনী আছে, গৰু ঘৰ বকতা নেমুগুৰি, নেমুগুৰি হয়। বাৰীত বাৰীত নাই নেকি? বাৰীত আছে, সৰু সৰু আছে, ডাঙৰ নাই, বাকী জাতিলাও আছে, কেৰেলা আছে, বেঙেনা আছে। এয়া মই দেখুৱাইছোঁ, হাতত লৈ আছে, এয়া হালধি, কেঁতুৰী হালধি, গৰু গা এইধৰণেই ধুৱাবলৈ কাইলৈ, যিহেতু গৰু বিহু, গৰু গা ধুৱাবলৈ এইধৰণে অসমীয়া ৰাইজ সাজু হৈছে। যাৰ যাৰ বাৰীত এই কেৰেলা, বেঙেনা, থেকেৰা, মাখিয়তী আদি নাই, তেওঁলোকে বজাৰৰ পৰাই ক্ৰয় কৰিবলৈ এইধৰণে হেতাৰ পৰা লগাইছে।